মই লুকটোৰ বাবে এইযোৰ ইয়াৰিং চইচ কৰিছোঁ আজি আৰু নেক্সট মই ইয়াৰ বডি স্প্ৰে লগাম। তাৰপিছত মই ইয়াৰ ৱাটছটোৰে আজি মই মোৰ লুকটো কমপ্লিট কৰিলোঁ। এতিয়া মই মোৰ বাৰ লগত ওলাই আহিছোঁ আৰু এয়া মোৰ হেয়াৰ ষ্টাইল হয়। প্ৰথম আহিয়ে মই এখন মলত সোমালোঁ বাৰ লগত। মলখন বস্তুবোৰ খুব কম দামত দি আছে, একচুৱেলি অফাৰ চলি আছে মেবি। তাত কুৰ্তিজ টপছ এইবোৰ বহুত কম দামত দি আছে আৰু খুব পচন্দৰ হৈছে, মোৰ বস্তুবোৰ খুব পচন্দ লাগিছে। একচুৱেলি বায়া টি শ্বাৰ্ট চালে এটা আৰু মোৰো ভাল লগা মানে প্ৰয়োজনীয় কিবা আছে নেকি চাই আছোঁ আৰু বিচাৰি আছোঁ। তাৰপৰা ওলাই আহি আমি এখন চাহৰ দোকানত সোমালোঁ, এইখন নলবাৰী ষ্টাইল বজাৰৰ ওচৰতে হয়। সেয়া দাদাক আমি পপকৰ্ণ বনাব দি থৈ আহিছোঁ, চিজ পপকৰ্ণ। বাহিৰত খুব ধুনীয়া বতাহ দি আছে, বহি মানে খুবেই ৰিলেক্স ফিল হৈছে মনটো। তাৰপৰা এয়া আপোনালোকক চাহ দেখাব ট্ৰাই কৰিছোঁ, মানে তন্দুৰী চাই হয় খাবলৈ খুবেই টেষ্টি হৈছে। তাৰপৰা ওলাই আহি আমি এখন ৰেষ্টুৰেণ্টত সোমালোঁ। খোজকাঢ়ি হওঁতে দেৰি হ'ল, তাৰ বাবে আমি এজন কাষ্টমাৰকো লগ নাপালোঁ।